এইটো ইম্পর্টেন্ট ফেস্টিভেল আছে আমাৰ স্পেশাল আমাৰ লগা ট্রাইব লঠা মানে আপোনাক নাই কিনা উইটনেস কৰা বহুত খুশি পাইছে আৰু এইটো লগা ফেস্টিভেল লগা মিনিং দলে পিস হ'ব লাগে রিকনসিলিয়েশন হ'ব লাগে ফরগিভনেস এইটো কাৰণে সব আছে এইটো কাৰণে আমাৰ লগা মানুহ লোথা মানুহ ভিতৰতে হ'লে নাগা মানুহ ভিতৰতে হ'লে আৰু নাগা মানুহ আৰু অসম মানুহৰ লগতে কিবা আমাৰ আমাৰ খান মাজতে কিবা মিছআণ্ডাৰষ্টেণ্ডিং থাকিলে এইটো লগা ফেষ্টিভেল লগা নাম পৰা মাফ কৰি কিনা একজন একজন মাফ কৰি কিনা আমাৰ খান ছচাইটি আমাৰ খান আগে লৈ যাব লাগে মোৰ লগা মেছেজ এইটো ক'বলৈ মই এইটোতো আমাৰ কথা দি হ'লে সেইটোতো টকু এমং গৈ আচল নানা নানা পৰা দলে নটিন মানি কিনে আহা সেইটো আচলটো মাপ কলডি কি কি আছে সেইটো মাপি কৰিবলৈ ফেষ্টিভেল আছে আৰু অহা বাৰটো কি পাব কি নাপাব সেইটো বি হেৰি কৰিব বেলেগ ট্ৰাইবি কৰে হ'ল বি নাম বি বেলেগ বেলেগ আৰু সেইটো ফেষ্টিভেল বি বেলেগ বেলেগ কৰি থাকে আমাৰ লোথা ভিতৰত ফেষ্টিভেল বোৰ আছে হলিও এইটোতো একদম ডাঙৰ এণ্ড লাষ্ট ফেষ্টিভেলটো এইটো হয় মানে আপোনাৰ বিহু কিমান কিমান আছেতো না হলিও ডাঙৰ একটা বিহু থকা নিচিনা সেইটোতো একদম ডাঙৰ খেতি খতম কৰি কিনা একদম আমাৰতো ভৰাল দে ৰাখা পিছত দে সেইটো লগাটো ওলাব Nagaland TV, Sop Manulaga Awas. Watch us live on Geo TV and on your television sets as well. For Dimapur viewers, we are on channel number 994 in Global Chapter, and Kohima and Mokokchung viewers, switch to channel number 138 on Hornbill Digital. For all news and updates, follow us on Facebook, Instagram, YouTube, and Twitter.